গুৱাহাটীৰ কৃত্ৰিম বানপানী যোৱা পৰোহিৰ যিটো পৰিৱেশ সেইটো একেবাৰে নজিৰবিহীনতা পৰিৱেশ সকলো সীমা পাৰ হৈ গৈছে আৰু আমি এনে এখন গুৱাহাটীত এতিয়া বসবাস কৰি আছোঁ য'ত আমাৰ এতিয়া বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে বিদ্যালয়লৈ গ'লে বৰষুণ দিলে কেতিয়া ঘৰলৈ ঘূৰি আহিব ঠিক নাই কৰ্মচাৰীসকল বা ঘৰৰ গৃহস্থ ঘৰৰ পৰা ওলাই গ'লে বৰষুণ দিলে কেতিয়া ঘূৰি আহি ঘৰ পাই ঠিক নাই এইটো এটা অৱস্থা হ'ল আৰু এইটো অসম চৰকাৰ এটা চূড়ান্ত ব্যৰ্থতা আৰু অসম চৰকাৰ জি এম ডি এ জি এম চি গুৱাহাটী মিউনিচিপালিটি কৰ্পৰেশ্যন পি ডব্লিউ ডিপাৰ্টমেণ্ট ডিজেষ্টাৰ মেনেজমেণ্ট ইয়াত কোনো ধৰণৰ সমন্বয় নাই কোনো ধৰণৰ সমন্বয়হীন এটা ব্যৱস্থাৰ কাৰণে এইটো হৈছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই ফটো থকা পষ্টাৰ এই ইলেকশ্যনৰ সময়ত নিৰ্বাচনৰ সময়ত প্ৰচাৰ কৰিছিল যে বানমুক্ত গুৱাহাটী অপৰাধমুক্ত গুৱাহাটী বিকশিত গুৱাহাটী ক'ত গ'ল প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি এতিয়া অসাৰ বুলি প্ৰমাণ হ'ল উন্নয়নৰ বিকশিত উন্নয়নৰ এইটো শ্লোগান এইটো হঠাৎ হুললৈ পৰিৱৰ্তন হৈছে আৰু এনেকেতো নহ'বতো এই এইটো এনেকৈ কথা ক'লেই নহ'ব নহয় এতিয়া গুৱাহাটীৰ উন্নয়ন মন্ত্ৰীগৰাকীয়ে কৈছে পানী হেনো ৰঙা পানী আৰু ক'লাপানী কি ৰঙা পানী ক'লাপানীৰ কথা ক'বলৈ যায় আমি সৰুৰ পৰা দেখিয়ে আছোঁ গুৱাহাটীৰ চাৰিওফালে পাহাৰ পানীটো তেতিয়া আহে সেইটো পানীটো ৰঙা পানী হয়েই ক'লাপানীবোৰ কোনবোৰ ক'লাপানী তেওঁলোকে নলা চাফা কৰিব নোৱাৰা কাৰণে যিটো ওলায় সেইটোৱে ক'লাপানী তেওঁলোকৰ ব্যৰ্থতাৰ কাৰণে ওলোৱাবোৰ ক'লাপানী বাকীবোৰতো চব ৰঙা পানী আৰু নগৰ উন্নয়ন মন্ত্ৰীগৰাকীয়ে ৰঙা পানী ক'লাপানী এই কথাটো কৈ গুৱাহাটীৰ জনসাধাৰণক চূড়ান্ত অপমান কৰিছে আৰু এই মন্তব্যৰ কাৰণে গুৱাহাটীৰ নগৰ উন্নয়ন মন্ত্ৰীগৰাকীক আমি ধিক্কাৰ দিছোঁ গৰিহণা দিছোঁ আৰু গুৱাহাটীৰ ৰাইজক অপমান নকৰিবলৈ কঠোৰভাৱে আমি সকীয়াই দিছোঁ আৰু আৰু কৈছে কি যে হেৰি মেঘালয়ৰ পৰা পানী আহিছে মেঘালয়ৰ পৰা পানী অহাৰ কাৰণে এনেকুৱা ঘটনা এটা হৈছে আকো যে বেশিক বরুণ হয়েছে সেই কারণে ঘটনা হয়েছে বেশিকা বরষুণ হলে কি কৃত্রিম বানপানীর নিয়ন্ত্ৰণৰ ব্যবস্থা নাই নেকি মেঘালয়ৰ পৰা পানী আহিলে তো নিয়ন্ত্ৰণৰ ব্যৱস্থা নাই নেকি আছে তো কৰি সকলো ব্যৱস্থা আছে গুৱাহাটী আই আছে টি আছে ইঞ্জিনিয়ারিং কলেজ আছে আৰু গুৱাহাটীৰ বহু বিজ্ঞ ব্যক্তি আছে সকলোৰে কথা কথাবাড়া সমাধান আছে নয় সমাধানৰ কাৰণে কোনো সদিচ্ছা নাই কোনো আন্তৰিকতা নাই আৰু মূল কথাটো কি চৰকাৰে গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যাটো স্থায়ী সমাধানৰ ব্যৱস্থা কৰিব লাগে কাৰিকৰীভাৱে বিজ্ঞ লোকসকলৰ পৰামৰ্শ ল'ব লাগে আৰু গুৱাহাটীৰ ৰাইজক আস্থা আস্থাত ল'ব লাগে আৰু এতিয়া এটা কথা পৰহি ঘটনাটোৰ পিছত গুৱাহাটীৰ সকলো উন্নয়ন কমিটি গুৱাহাটীৰ বিজ্ঞ নাগৰিকসকল সকলোৰে লগত কিন্তু চৰকাৰে কথা পাতিব লাগিব তেওঁলোকে কি আঁচনি লৈছে আমি জানিব লাগে শশ কোটি টকা ফ্লাড ডিজেষ্টাৰৰ কাৰণে ফ্লাড কণ্ট্ৰলৰ কাৰণে ফ্লাড মেনেজমেণ্টৰ কাৰণে পইচা খৰচ হৈছে শ কোটি টকা স্মাৰ্ট চিটিৰ কথা আহিছে কি হৈছে আচলতে এই ৰূপৰেখাটোতো গুৱাহাটীৰ ৰাইজে জানিব লাগিব গতিকে চৰকাৰে বিজ্ঞানসন্মতভাৱে কৃত্ৰিম বানপানীৰ সমস্যাৰ সমাধানৰ ব্যৱস্থা কৰিবলৈ এবাৰ কি ব্যৱস্থা কৰিছে গুৱাহাটী ৰাইজক জনাব লাগিব নাগৰিক সমাজক জনাব লাগিব ছাত্ৰ সন্থাক জনাব লাগিব আৰু তাৰপিছত এই ব্যৱস্থাটো কেনেকৈ কাৰ্যকৰী কৰা হ'ব এইটো গুৱাহাটী ৰাইজক জনাব লাগিব মুঠতে চৰকাৰে কৃত্ৰিম বানপানীৰ সমস্যাৰ সমাধানৰ কাৰণে ৰূপৰেখা প্ৰস্তুত কৰি গুৱাহাটীৰ ৰাইজক বিশ্বাসত লৈ স্থায়ী সমাধানৰ ব্যৱস্থা কৰিব লাগিব আৰু আৰু এটা যদি কথা ক'বলগীয়া হয় যে কৃত্ৰিম বানপানীৰ গোটেই সমস্যাটো লৈ গুৱাহাটীৰ ৰাইজক যাতে কোনো তুলুঙা মন্তব্য দি যাতে অপমান নকৰে ৰঙা পানী ক'লা পানী এনেকুৱা তাৎচল্য কথা নক'ব আৰু এটা কথা মন্ত্ৰীগৰাকীক আমি কঠোৰ অভিশকীয়াই দিছোঁ এই ধৰণৰ তুলুঙা মন্তব্য কৰি যদি সদায় বাচি যাম বুলি ভাবিছে নাবাচিব কিন্তু নেৰিম আমি এইটো কথা আমি কৈ দিলোঁ গুৱাহাটীৰ ৰাইজক অপমান কৰিব এই কথা কিন্তু মানি লোৱা নহ'ব নহয় নহয় বৰষুণটো হ'বই কিমান বৰষুণ কিমান বৰষুণ হ'লে সমস্যাটো কেনেকৈ সমাধান হ'ব এইটো কাৰিকৰীভাৱে ক'ব আই আই টি গুৱাহাটী আছে অসম ইঞ্জিনিয়াৰিং কলেজ আছে গুৱাহাটীৰ বহুত বিজ্ঞ ব্যক্তি আছে কাৰিকৰীভাৱেতো ক'ব নহয় যে আজিতকৈ বেছি বৰষুণ হ'লে কেনেকৈ সমাধান হ'ব মেঘালয়ৰ পৰা পানী আহিলে কেনেকৈ সমাধান হ'ব আছে নহয় কাৰিকৰী ব্যৱস্থা চৰকাৰখনে কাৰিকৰী ব্যৱস্থাটো কি ব্যৱস্থা লৈছে তাৰ লগত আলোচনা কৰিছে সেইকাৰণে এতিয়া আমি জানিবলৈ এতিয়া প্ৰয়োজন হৈ গ'ল পৰহি ঘটনাৰ পিছত এতিয়া জানিব লাগিব মানে ফ্লাড মেনেজমেণ্টৰ কাৰণে শশ কোটি টকা আহিলে ক'ত খৰচ হ'ল স্মাৰ্ট চিটিৰ কাৰণে পইচা আহিলে ক'ত খৰচ হ'ল কি ব্যৱস্থা ল'লে ব্যৱস্থাটোত আমি জানিব লাগিব এতিয়া বৰষুণ এজাক হোৱাৰ লগে লগে আমাৰ ছাত্ৰ ছাত্ৰীসকল ঘৰলৈ ঘূৰি নাহিব কেতিয়ালৈকে আহিব এইটো চিন্তা থাকিব আকৌ ঘৰৰ গৃহস্থ বা কৰ্মচাৰীসকল অফিচ কাছাৰীৰ পৰা পলম হ'ব ঘূৰি আহোঁতে মা শেষ নিশালৈকে ঘূৰি আহিব লাগিব এইটোতো গুৱাহাটীবাসীৰটো চিন্তা হৈ থাকিব নোৱাৰে নহয় সেইকাৰণে চৰকাৰে বেছিকৈ বৰষুণ হোৱাৰ কাৰণে সমস্যাটো বেছি হ'ল এইটো এইটো কথা কেতিয়া গ্ৰহণযোগ্য হ'ব নাই বেছিকৈ বৰষুণ হ'লে কাৰিকৰীভাৱে কেনেকৈ সমাধান কৰিব পাৰি মেঘালয়ৰ পৰা পানী আহিলে কেনেকৈ সমাধান কৰিব পাৰি উপায় আছেতো কাৰিকৰীভাৱে কথা পাতক কথা পাতি ৰূপৰেখা ঠিক কৰি লওক স্থায়ী সমাধানৰ উপায় উলিয়াই লওক আৰু গুৱাহাটীবাসীক গুৱাহাটীৰ ৰাইজক আস্থাত লৈ পেলাই গোটেই বিষয়টো কিন্তু আগবঢ়াব লাগিব এইটো কথা স্পষ্ট গুৱাহাটীত তেওঁলোকে কিবা এটা কৰি থাকিব আঁচনি লোৱাৰ কথা ক'ব কিন্তু সময়ৰ মূৰত বৰষুণ হ'লে এটা সাংঘাতিক ধৰণৰ এটা অচল অৱস্থা সেইটো নহ'ব ৰাইজক কিন্তু আমাক জনাব লাগিব গুৱাহাটী ৰাইজক জনাব লাগিব বিশেষজ্ঞৰ লগত পৰামৰ্শ লৈ স্থায়ী সমাধানৰ ব্যৱস্থা লৈ গুৱাহাটীৰ ৰাইজক আস্থাত লৈ এই সমস্যাটো স্থায়ী সমাধান কৰিব লাগিব আৰু ৰঙা পানী ক'লা পানী বন্ধ কৰক ৰঙা পানী ক'লাপানী এনে তাৎচল্যমূলক কথা গুৱাহাটীৰ ৰাইজক অপমান কৰা কথা মানি লোৱা নহ'ব একদম স্পষ্ট কথা আৰু এনেকৈ কথা কৈ চলি থাকিলে কিন্তু আৰু প্ৰতিবাদৰ সন্মুখীন হ'ব এই কথা কৈ দিলোঁ গুৱাহাটীৰ ৰাইজক অপমান মানি লোৱা নহ'ব কাৰিকৰীভাৱে তেওঁলোকে ব্যৱস্থা কৰি লওক গুৱাহাটীৰ কৃত্ৰিম বানপানীৰ সমস্যা সমাধান লাগে এইটো হ'ল মূল কথা কেনেকৈ সমাধান লাগে কেনেকৈ আমি আমিতো বিশেষজ্ঞ নহয় চৰকাৰখনো বিশেষজ্ঞ নহয় গতিকে বিশেষজ্ঞসকলৰ লগত পৰামৰ্শ কৰি মাষ্টাৰ প্লেন ঠিক কৰি কেনেকৈ নি এই সমস্যাটো সমাধান কৰি উপায় আছে এইটো কাৰিকৰীভাৱে সমস্যা সমাধান কৰিব পাৰি নহয় সেই সমাধানৰ ব্যৱস্থা কৰক আৰু এইবাৰ ব্যৱস্থা কৰোঁতে গুৱাহাটীৰ ৰাইজক আস্থাত বিশ্বাসত লৈ স্বচ্ছভাৱে এই সমস্যাটো সমাধানৰ ব্যৱস্থা কৰিব লাগিব এতিয়া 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 হাতী হাতীগাঁও সিজুবাৰীৰ কেইবাখনো বিদ্যালয় বন্ধ ছাত্ৰ ছাত্ৰী ৰুপিণী গাঁৱৰ অৱস্থা একদম পানীৰ তলত চৰকাৰে সেই কথাবোৰতো ক'লাপানী ৰঙ